এয়া হৈছে নগাঁৱৰ ঐতিহ্যপূৰ্ণ ভৰালী নামঘৰ। হাতবৰৰ পৰা প্ৰায় 2 কিলোমিটাৰ নিলগত আছে এই নামঘৰটো। অসমৰ বিভিন্ন ঠাইৰ মানুহে আহি এই নামঘৰটোত ভক্তিভাৱে সেৱা কৰে আৰু তেওঁলোকে ভক্তিভাৱে সেৱা কৰিলে মনৰ সকলো কামনা পূৰ্ণ হয় বুলি অনুভৱ কৰে। এয়া নামঘৰত নিশাৰ ভাগত অনাধিকাৰ প্ৰৱেশ কৰাটো আৰু অগিয়াল দ্ৰব্য সেৱন কৰাটো নিষিদ্ধ বুলি লিখিত নামঘৰৰ পৰিচালনা সমিতিৰ এটা নিয়ম। চাওক এয়া কিমান মানুহ নামঘৰৰ বাহিৰতো গোট খাই আছে আৰু ভিতৰত ভাগৱত পাঠ কৰি থকা হৈছে আৰু ভিতৰতো যথেষ্ট সংখ্যক মানুহে বহি ভাগৱত শ্ৰৱণ কৰিছে। এই নামঘৰটোৰ মুখ্য আকৰ্ষণ হৈছে নামঘৰৰ লাই খুঁটা হিচাপে থকা এটা তুলসী গছৰ খুঁটা আৰু সেই খুঁটাটোৰ মাজৰ অংশটো এতিয়া উইয়ে খাই কিছু পৰিমাণে নষ্ট কৰিছে। যদিও এই গাঁওখনৰ মানুহে ভৰালী গাঁৱৰ মানুহে ভক্তিভাৱেৰে ইয়াকে সিংহাসনৰ কাষত স্থাপন কৰি ৰাখিছে। মই এতিয়া ভিতৰলৈ নাযাওঁ যিহেতু ভাগৱত পাঠ চলি আছে। চাওক ইয়াৰ বাহিৰ ফাল, ইয়াৰ কাষতো বিভিন্ন মানুহ বহি আছে। ভিতৰত মানুহে চাকি বন্তি জ্বলায়। মা আৰু শ্ৰীমতী ৰৈ আছে। শুনক ভাগৱত পাঠ কৰি থকা ব্যক্তিজনৰ কি সুন্দৰ কণ্ঠ। জানিব পৰা মতে তেওঁ আগতে আকাশবাণীত কাম কৰিছিল। শুনকচোন বাহিৰতে বহি আছে, লৈ থাকিব নোৱাৰি আকৌ সেৱা কৰিছে বুলি।